हेलो दोस्तों, आज मैं आपलोक कर्मी ब्राउजार पर नतुन एकाउंट फेसबुक एकाउंट खुली देखाम। आज এই ভিডিওটোত বলকচোন कर्मी ब्राउजारটো ओपन কৰক আৰু নতুন फेसबुक एकाउंट কিদৰে খোলে চাব। আপোনালোকে कर्मी ब्राउजार ओपन কৰাৰ লগে লগে ইয়াতে URL-টোত फेसबुक বুলি লিখিব লাগিব। फेसबुक বুলি লিখি দিয়াৰ লগে লগে ই মোক फेसबुকৰ লিংকলৈ লৈ যাবগৈ। फेसबुকৰ লিংকলৈ লৈ যাব। फेसबुक लिखि दिছোঁ। ই মোক এটা লিংকলৈ লৈ যাব। फेसबुকৰ এটা লিংকলৈ ওপেন কৰি দিব আৰু ওপেন কৰাৰ লগে লগে লগ আউট কৰিব লাগিব। মই সেইটো প্ৰথমে আছে फेसबुकৰে ক্লিক কৰিব লাগিব। फेसबुক ক্লিক কৰাৰ পিছতে সেইটো আগতে মোৰ যিটো फेसबुक একাউণ্ট আছে সেইটো লগইন হৈ গ'লগৈ। লগইনটো আমি প্ৰথমে লগ আউট কৰিব লাগিব। মোৰ একাউণ্টটো লগ আউট কৰিব লাগিব। এইটো পুৰণা একাউণ্ট। এইটো অলপ সময় লৈছে, বহুত সময় লৈছে। কি কৰিম, ইমান সময় ল'লে কেনেকৈ হ'ব। ইয়াক লগ আউট কৰি দিব লাগিব। লগ আউট হোৱাৰ লগে লগে আহি আছে another account, create account ক্লিক কৰিব লাগিব। First name, what is your name? First name আপোনাৰ প্ৰথম নামটো কি হয়? মোৰ নামটো হয় আশিষ কুমাৰ হৰ্ষ কুমাৰ। চিয়ৰ নেম দেউৰী হয়। চিয়ৰ নেমত মই দেউৰী হয়। আপোনালোকৰ যি হয় এইটো DEWR হয় দেউৰী। দেউৰী বনানটো কি লিখিলে? DEWR হয় দেউৰী। নেক্সট কৰি দিব। নেক্সট দবাই দিব। নেক্সট দবাই দিয়াৰ লগে লগে দ্বিতীয়টো ষ্টেপ ওপেন হ'ব। বাৰ্থডে কেতিয়া কৰিছে? এপ্ৰিল 1994। এইটো বাৰ্থডেটো চেঞ্জ কৰিব লাগিব। 1996 হ'ব লাগে। 1998 হয় মোৰ বাৰ্থডে। এপ্ৰিল 20 এপ্ৰিল। এইটো ঠিক। আপোনাৰ বাৰ্থডেটো এইখিনি ক্লিক কৰি ল'ব আৰু বাৰ্থডেটো ইয়াতে অ'কে হৈ যোৱাৰ লগে লগে দ্বিতীয় ষ্টেপটো হ'ল ফোন নম্বৰ। আপোনাৰ যিটো এক্টিভ ফোন নম্বৰ ফোনত থকা এই নম্বৰটো ডালক ইয়াতে। এক্টিভ ফোন নম্বৰ, এইটো মোৰ এক্টিভ ফোন নম্বৰ 60024। নেক্সট কৰি দিওঁ। মেল আৰু ফিমেল পুৰাব লাগিব। মেল, আপুনি যদি ল'ৰা হয় মেল, ছোৱালী হ'লে ফিমেল। ইয়াক পূৰ কৰাৰ পিছতে আহিলে পাছৱৰ্ড। নাম্বাৰ আপুনি এটা ফোন নম্বৰটো দিব পাৰে, নহ'লে বা 6টা কেৰেক্টাৰ 6টা সংখ্যাৰ বা আখৰে যিকোনো এটা পাছৱৰ্ড বনাব পাৰে। সেনেকৈ মই পাছৱৰ্ড এটা বনাম। ছয়টা আখৰৰ পাছৱৰ্ড এটা ইয়াতে ক্লিক কৰি কিনে পাছৱৰ্ডটো বনাব লাগিব। আৰু আপোনাৰ একাউণ্টটো ইয়াৰ পিছৰ ষ্টেপটোতে খোলা যাবগৈ। লগে লগে ফটো আপলোড কৰিব আহিব ইয়াৰ পিছৰ ষ্টেপটোত। এই ষ্টেপটোত আপুনি পাছৱৰ্ড ক্লিক কৰি লওক। তাৰপিছত চিয়ৰ কৰিবলৈ দিব। পাছৱৰ্ড আছিলে মই এটা পাছৱৰ্ড লিখি দিছোঁ। আপোনালোকে সেইটোৰে পাছৱৰ্ডটো লিখি দিয়ক। যিকোনো এটা আপুনি যোনটো মনত ৰাখিব পাৰে। হয়তো এইটো মনত ৰাখিব লাগিব, পিছলৈকে লাগিব। এই পাছৱৰ্ডটো মনত ৰাখিব লাগিব সদায় ইউজ কৰিবৰ কাৰণে।
তাৰপিছতে আছে পিছৰ ষ্টেপটো। ইয়াৰ পিছত কি আহে, প্লিজ পাছৱৰ্ড প্লিজ মোৰ চিকৰ পাছৱৰ্ড, এই পাছৱৰ্ডটো নলয়, যিহেতু ইয়াৰ পাছৱৰ্ড বুলি লিখা হৈছে, গতিকে এই পাছৱৰ্ডটো নলয়, বেলেগ এটা পাছৱৰ্ড ল'ব দিছে। মেনেৰিয়া হেং আউট পাছৱৰ্ড, মই হেং আউট লিখি দিছোঁ পাছৱৰ্ডটো। চেকিং ইয়ৰ একাউণ্ট, ক্ৰিয়েটিং ইয়ৰ একাউণ্ট, মোৰ একাউণ্টটো খোলা হৈ আছে, মোৰ একাউণ্টটো খোলা হৈ আছে ইতিমধ্যে। ক্ৰিয়েটিং ইয়ৰ একাউণ্ট, মোৰ একাউণ্টটো এইমাত্ৰ এয়া দেখি আছে, অকণমান বাকী আছে হ'বলৈ, কমপ্লিট হ'ব সম্পূৰ্ণ ষ্টেপ। মাত্ৰ 2 মিনিটতে হৈ গ'ল ক্ৰিয়েটিং একাউণ্ট, নিউ ফেচবুক একাউণ্ট। দেখিলে আপোনালোকে মোতকৈ সোনকালে কৰিব পাৰিব। ইয়াতে দেখুৱাইছে আশিষ কুমাৰ দেউৰ চিত্ৰ, ইউ লগ ইন উইথ ওৱান টেপ, অ'কে। এবাৰ টিপি দিলে লগ ইন হৈ যাব বুলি কৈছে, অ'কে টিপক আৰু লগ ইন হৈ যাব। নট নাও দিলেকে একাউণ্টটো লগ ইন নহ'ব। লগ ইন কৰিবলৈ আকৌ ইউজিং হোৱাটছএপ ইউজিং কৰি মই প্ৰম' কোড এটা, OTP এটা আহিব, 5 গিফ্ট কোড চাৰ্ভিছ, হোৱাটছএপ মেছেজতে কোডটো আহিব, চেণ্ড হোৱাটছএপ, নহ'লে চিমতো ক্লিক কৰিব পাৰে। হোৱাটছএপ দিছোঁ, প্ৰম' কোডটো কি OTP এটা আহিব, OTPটো এক্টিভ কৰিব লাগিব, ভেৰিফিকেশ্যনৰ কাৰণে OTPটো আহিব। ভেৰিফিকেশ্যনৰ কাৰণে হোৱাটছএপত মোৰ OTPটো আহিব। To confirm your account, click on the link in the SMS sent we sent to 6002422082। এইটোত কৈছে মোৰ একাউণ্টটো কনফাৰ্ম কৰিব লাগিব, তেতিয়াহে মোৰ একাউণ্টটো ফেচবুকৰ ফালৰ পৰা মোৰ একাউণ্টটো এক্টিভেট কৰাই দিয়া হ'ব। যেতিয়া মোৰ এতিয়া কোডটো এক্টিভ কৰাই দিওঁ মোৰ ফালৰ পৰা, এইটো কনফাৰ্ম ইয়ৰ একাউণ্ট, ক্লিক অন দ্য লিংক, এইটো আহি গৈছে, কনফাৰ্ম হৈ গ'ল মোৰ একাউণ্টটো। কনফাৰ্মেশ্যন ইমেইল এটা মেইল নহয়, মেছেজ আহিছে হোৱাটছএপত। এইটো ইয়াত ক্লিক কৰি দিলে মোৰ একাউণ্টটো ক্ৰিয়েট হৈ যাব কমপ্লিট। অ'কে, ইয়াত ক্লিক কৰাৰ লগে লগে কনভাৰ্চন আকৌ অন হৈ গ'লগৈ। হোৱাটছএপত ক্লিক কৰিছোঁ, এইটো হোৱাটছএপ মেছেজত ক্লিক কৰি হোৱাটছএপলৈ গ'লোঁ। হোৱাটছএপত লিংকটো দিয়া আছে, যিটো দিছে ফেচবুকৰ পৰা OTPৰ সৈতে, সেইটোত লিংকটোত ক্লিক কৰিব লাগে। বন্ধুসকল, লিংকটোত ক্লিক কৰাৰ পিছতে OTPটো এক্টিভেট হৈ যায়গৈ, ব্ৰাউজাৰত যায়, ফেচবুকটো OTP অ'কে হৈ যাবগৈ, এক্টিভেট হৈ যাবগৈ। আৰু মোৰ ফেচবুকটো কমপ্লিট ষ্টেপ। এতিয়া লাষ্ট ষ্টেপ, প্ৰফাইল পিকচাৰ। আপুনি এতিয়া প্ৰফাইল পিকচাৰ আপলোড কৰিব পাৰে, নাইবা স্কিপ কৰি দিব পাৰে। এতিয়া প্ৰফাইল পিকচাৰ, ইউ ছাকচেছফুল কনফাৰ্ম ইয়ৰ একাউণ্ট, more than 50,000 people। आशीष कुमार, एडिट पिक्चर में अभी इसको नहीं डालूँगा, प्रोफाइल पिक्चर नेक्स्ट डालता हूँ। मैं नेक्स्ट दबाई दिছোঁ, আপোনালোকে প্ৰফাইল পিকচাৰ এডিট কৰিব পাৰে। এডিট বটন অপশ্যনত ক্লিক কৰি দি আপোনাৰ যি মন যায় তেনেকুৱা প্ৰফাইল এটা আপলোড কৰি দিব পাৰে। লগে লগে মোৰ এইটো একাউণ্টটো এক্টিভেট হৈ গ'ল। ইনষ্টল দেখুৱাইছে, লিটিল ফেচবুক সাইজ 2 MB অনলি। এইটো মোৰ একাউণ্টটো খোলা গ'ল। ইয়াতে আছে মোৰ কিছুমান ফ্ৰেণ্ড বনাবলৈ, এডিট ফ্ৰেণ্ড টু চি দেয়াৰ আপডেটছ। ফ্ৰেণ্ডসকল বন্ধুসকলক এডিট কৰিবলৈ কৈছে, সিহঁতৰ প্ৰফাইল চাবৰ কাৰণে, সিহঁতৰ আপডেটবিলাক চাবৰ কাৰণে। বন্ধুসকল, এয়া আছিল মোৰ ফেচবুক একাউণ্ট খোলা।
এইটো তিনিডাল চেইনত দবাই দিলে মোৰ অপশ্যন দেখুৱাব। ফেচবুকত যিবিলাক ছেটিংছ আছে সেইবিলাকো ইয়াতে আহিব। তিনিডাল ডট আছে এণ্ড মাৰ্জিন আছে, সেইডালত ক্লিক কৰিলে মই ইয়াৰ পৰাও প্ৰফাইল পিকচাৰ আপলোড কৰিব পাৰোঁ। যেনেকৈ নহওক মই প্ৰফাইল পিকচাৰটো আপলোড কৰিব পাৰোঁ। ইয়াতে মোৰ নামটোত ক্লিক কৰি মই প্ৰফাইল পিকচাৰ আপলোড কৰিব পাৰোঁ। টাৰ্ণ অন, नेक्स्ट योर प्रोफाइल पिक्चर, यस प्रोफाइल पिक्चर को अपलोड कर देता हूँ। यारे क्लिक कर बोले प्रोफाइल पिक्चर अपलोड करब कारण नेक्स्ट नोटिफिकेशन को कैसे रखेंगे पूछ रहा है। कैमरा रोल और कैमरा रोल को रोल तो क्लिक कर दिसो। এতিয়া कैमरा रोल कर कैमरा तो ओपन हो যাব পাৰে আৰু ডকুমেণ্টছত থকা এটা ফটো দিম। ক্ৰিয়েট কৰি দিব মোৰ একাউণ্টটো কমপ্লিট। নেটৱৰ্ক বেয়া কাৰণে প্ৰফাইল পিকচাৰটো আপলোড নহ'ল লোকসকল। আপোনালোকে এনেদৰে প্ৰফাইল পিকচাৰটো চেঞ্জ কৰি ল'ব পাৰে। আজিলৈ ইমানেই লোকসকল। মোৰ ভিডিঅ'টো চাই যদি ভাল পালে লাইক কৰক, কমেণ্ট কৰক, সেইটো শ্বেয়াৰ কৰিব পাৰে। সেইটোৱে আছিল সহজ পদ্ধতি, আটাইতকৈ সহজ পদ্ধতি ফেচবুক একাউণ্ট খোলা। মাত্ৰ 2 মিনিটতে এটা একাউণ্ট খুলিব পাৰিব ফেচবুক একাউণ্ট। কোনো টান কাম নহয়। যদিও মই ভিডিঅ'টো বনাইছোঁ, যিসকলে নাজানে তেওঁলোকে চাব ভিডিঅ'টো, জনাসকলে গালি নিদিয়ে যেন আৰু বেয়া নাপায় যেন মোৰ ভিডিঅ'টো চাই যদি ভাল লাগিল, আগলৈ এনেকুৱা ভিডিঅ' পাবলৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰক আৰু ভিডিঅ'টো লাইক কৰি দিয়ক আৰু ওচৰতে থকা বেল আইকনটো দবাই দিব যাতে মোৰ ভিডিঅ' আপুনি আগলৈ ন'টিফিকেশ্যনবোৰ পাই থাকে।